हेलो एवरीवन वेलकम बैक टू माय अनदर वीडियो और मोर लगे एक अकणमानिका मेकुरी पोवाल देखिसे यार नाम तो आम रखिल जिमी इक आम रास्ते आसल हेर पाल कल गाड़ी पर नामूते पे भरी दूटा खुंदा मार दिले मैं पिछले घूरी चाते देखिल अकणमानी एट मरमलगा मेकुरी पोवाली तार पिछते मोर लगर जनिये कले तक लो जा बोल कारण इन गाड़ी घोड़ा रास्ता कौन खुंदी थे गुस जा সেইটো কাৰণে তাই লৈ আহিলে আৰু কালি ৰাতিটো তাইৰ লগতে থাকিলে ৰুমত আৰু এতিয়া আমি আহিছো উলুবাৰি এটা বিশেষ কামৰ কাৰণে কামটোনো কি কেইদিনমান পিছত কম বাৰু আপোনালোক আজি মই যাম ঘৰলৈ ঘৰলৈ গৈ আছো কাম লৈ পিছে আৰু দেউতাহঁত আহি পোৱাহি নাই কাৰণে আমি বাৰান্দাতে বহি আছো আমাৰ টিকলাটোৰ লগত আচলতে দেউতাহঁত গুৱাহাটীলৈ আহিছিলে বিশেষ এটা কামৰ কাৰণে মোৰো ভাল হ'ল ময়ো লগ পাই গ'লোঁ তে দেউতাহঁতৰ লগতে মই যাম ঘৰলৈ আৰু জানেনে আজি যোৰাবাটত ইমান বেছি ভিৰ আছিলে বহুত বেছি পানী আছিলে যোৰাবাটৰ কণ্ডিশ্যন আজি একেবাৰে ভাল নাছিলে অলপমান বৰষুণ দিওঁতেই গোটেই যোৰাবাট পানী আৰু গাড়ীবোৰ পানীৰ ওপৰত উপঙি আছে আহি পালোহি ঘৰ আৰু এতিয়া তাতো মাইনা মোৰ লগত শুই আছে আৰু মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিলে মই আপোনালোকক লগ পাম মোৰ অন্য এটি ভিডিঅ'লৈ টিল দেন টেক কেয়াৰ এণ্ড বাই বাই